কি বাইক কিনবি না হলি KTM ফাইনেলি মানে লুকাই দিলো আর ইটার মোর বাইকৰ অৱস্থা ইনুকা হৈছে পিকআপ মানে একদম এইখান চাওক কি বাইক লৈ আছে আপোনালোকে কওকচোন ইতে কমেণ্ট দি ইতে হেল্ল' গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মানে বহুত দিনৰ পিছত আজি এটা ভিডিঅ' বনালোঁ আৰু ন গাইজ তো মানে আজি হৈছে কি মানে এনেকুৱা ধামাকা মানে বহুত দিন মানে ৰখি মানে গাইজ আজি ফাইনেলি মানে গাইজ মই মানে আজি বাইকৰ মডিফিকেশ্যন কৰিম আৰু ন গাইজ বহুত দিন আগতে মানে মই দি থৈ আহিছিলোঁ বস্তুবিলাক তো মানে হোৱা নাছিলে আৰু ন গাইজ তো আপোনালোকে কি কৰিম কি নকৰোঁ তো আপোনালোকে ভিডিঅ'টো চাই থাকিলে গম পাব গাইজ এতিয়া মানে ৰঞ্জন আৰু মই আহি গ'লোঁ আৰু কালি গৈ যাই পাম আৰু এইটো ৰঞ্জন এক্সিডেণ্ট অৰ্ডাৰ দিছিলোঁ মানে এতিয়া ডাইৰেক্ট পূৰা কালি গৈ যাম তাতে যাই পেলাই মানে লুগাম আৰু না বস্তু এটা গাইজ পালোহি আৰু না আৰু অলপ আছে কালি গৈ তাতে যাই পেলাই মানে এতিয়া ঠিক কৰিম আৰু গাড়ীৰ চেইনো ভাল কৰিব লগা আছে সেইবিলাকো ভাল কৰিম আৰু না মানে আৰু বেছি দূৰ নাই আৰু মানে কি লুগাম সেইটো গম পাব আপোনালোকে মানে আৰু আজি ধামাকা আৰু না গাইজ ধামাকা পূৰা বহুত দিন পিছত কিমান দিন আগতে কৰাইছিলোঁ না আমি প্ৰায় এক মাহমান আগতে আহি পেলাই এতিয়া মানে আকৌ এতিয়া আছোঁ আৰু ন গাইজ ডাইৰেক্ট লগ পাইছোঁ মেকানিকৰ দোকানত চলো তো গাইজ পালোহি আৰু এইখন লুকা হ'ব য'তে মতে লাইন মাৰি থকা না কি মানে হোৱাট ইজ দিছ য'তে মতে লাইন মাৰা হা আহি কেমেকে লাইন মাৰিছে তাৰ পৰা অলৰেডি 10 মিনিট হৈ গ'ল গাইজ বহুত টাইম বহিলোঁ একদম ভাগৰ লাগি গ'ল বহি আমাৰ বাইক লাৰাই নাই মানে ইয়াত আছে সেয়া এইটো ইয়াৰ পৰা ভাগৰত মুড়ি চেচ পুৰা বৰিং ইয়াৰ চেচ আমাৰ বাইকখন এতিয়ালৈকে মানে লাৰাই নাই কি ক'ম আৰু গাইজ ঘূৰি আছোঁ আৰু না কিবা কৰিবি নেকি ইয়াৰ দৰে ভিডিঅ' চলি আছে কিমান ফ্ৰেণ্ড দিছে না মোৰ ভিডিঅ' চাই দিছে কি ক'ম আৰু একদম ভিডিঅ' চাই লওঁ ভালকৈ হৈছে না মানে য'তে ত'তে মোৰে ভিডিঅ' চলি থাকে মানে কি ক'ম আৰু এনেকৈ বোলে সঁচা নেকি তোৰ নেটত এনেই ময়ে চাবা দিছোঁ এইয়া এইখন বাইকখন লাইট গ্ৰেছটো আৰু এইফালে ৰঞ্জনে পিছাইলৈ গ'লে কাটলে মানে ময়ে তাক চাবা দিছিলোঁ আৰু মানে চাব আমাৰ সেইটো গাড়ী এইখন চাওক কি বাইক লৈ আছে আপোনালোকে কওকচোন এতিয়া কমেণ্ট দি ইতে আৰু এইফালৰ পৰা যেতিয়া অলপ দূৰৰ পৰা চোৱা গাড়ীৰ মানে লুকছটোৱে বেলেগ হৈ থাকে মানে চাওকচোন কি ক'ম আৰু না গাড়ীখন পুৰা খাটাৰনাক সিহঁতৰ গাড়ীৰ মানে না আছে কিবা কি আছিল এইটো মিটাৰ না আছে লাইট চব মানে এক্সপৰ্ট কৰা এইবিলাক বস্তুবিলাক মানে বেলেগৰ পৰা আৰু এইডাল ব্ৰেকৰ পৰা ধুনীয়াকৈ আছে আৰু ডিছখানো আছে ইয়া আৰু কিবা আছে আৰু কিবাই নহ'ব চুকাই নহ'ব এইখন বাইকৰ কি ক'ম আৰু এইখন গাড়ী মানে অল্ডত মানে এখানে এক পিছে আছে মানে অনলি ওৱান ইন কালেগাঁও বুলি ক'ব লাগিব আৰু না লাইটটো কিয় বুলি কৈছে লাইটটো হৈছে ডিউ স্কুটিৰ কি ক'ম আৰু থিংকিৰ যে কি কৰিলে মানে কি মানে এইখন কি মানে বুজি নাপাওঁ মানে এইখন কি বস্তু খাটাৰনাক কাম এইখন চাওক গাড়ীখন এইখন বাইক হৈছে নামত ইমেজ কিন্তু কামত ডিউ স্কুটি লাইটটো ডিউ মানে এইখন বাইক মানে বাইক হৈ ক'ম আৰু বাইকৰ একোৱে নাই মানে থাজিয়াও দি দিছে ইয়াত টিংকিটো নাই একো মানে ক'তো একোৱে নাই মানে টিংকিৰ তেলখিনি থাকে কভাৰটো নাই কভাৰ নাই তাৰপিছত এইফালে আৰু চাওক মিটাৰ নাই না আছে ব্ৰেকৰ লিভাৰ না আছে ব্ৰেকৰ ডিছ বনাই দিছে আৰু গাড়ী একদম এইখন বাইক মানে নাপাবেই গোটেই মানে স্পেচিয়েল এডিশ্যন একদম 2028 edition upcoming NS 200 with due headlight আৰু এটা টিংকি কিবাই নাপাব আৰু 2016 নহয় যাব লাষ্টত চেল হ'ব আৰু লাহে লাহে পাৰ্টছ লাগিলে খবৰ কৰিবি নেকি কমেণ্ট এটা দি দিবি কিবা পাৰ্টছ লাগে ইনষ্টেল কৰি লৈ যাব আপোনালোকে চাই লওক এতিয়া মানে গাড়ীখন বেয়া হ'লে কি হ'ব মানে এটাই চেলফিটো ষ্টাৰ্ট হৈ যায় ৰ গাড়ীখন বেয়া নহয় দেখাত মানে পাৰ্টছ নহ'লে এইটো লাইটটো চাওক ধুনীয়া লাইট দিছি নে নাই খোলাই আৰু একবাৰ বেয়া যাবি পিকআপ মানে একদম
পাগলা বাইক প্লাস পাগলা মানুহ কম্বিনেশ্যন মিলি গৈছে खतरनाक बाइक चलाई दिलो খাতৰা পিকআপ ओ साहेब बम पिकअप बे क्लास 5 रेडी बनो रा उसके है की को मारो रा ए तितार बडे 11টা বৰা আহিবলে ৰখি ইটো মানে হয় নাই আমাৰ লাৰাই নাই না বাজা দে আছে আমি এই খৰবাটো ইয়াতে মানে 11টা পাইছো 11টা ইয়াতো মানে পুৰা কিবা হৈছে আৰু মোৰ অলপ মানে ভাল লাগিছে মোৰ এ কামটো বুদিন ইয়াৰ মানে পুৰা বেয়া লাগিছে আৰু তথাপিও মানে কিবা এটা খাই লওঁ তাৰপিছত আপোনালোকৰ লগত লগ পাইছো গাইছ কিবা কবি নেকি তুমি একদম ভাগৰ লাগিছে মোবাইলৰ চাৰ্জ নাই মোৰ মোবাইলৰ চাৰ্জ নহৈছে আৰু ইয়াতো নাই আৰু চেছে ইয়াৰ মানে দেউৰি কিবা কিবি লাইন মাৰিছে ন ফাইনেলি লাগি গ'ল আৰু এতিয়া কামত 3টা বজাৰ পৰা ষ্টাৰ্ট কেইটা বজে আৰু পাত্তা নাই এতিয়া মোৰ বাইকৰ অৱস্থা এনেকুৱা হৈ আছে তো মানে এতিয়া কামটো চলি আছে আৰু লাহে লাহে তো মানে এতিয়া আৰু অলপ টাইম ৰখিব লাগিব আৰু বহুত টাইম ৰখিব লাগিব তেতিয়া পৰা ৰখি ভাগৰত মানে কিবা কিবি খাই আহিলোঁ মানে তো এতিয়া মানে এয়া এনেকুৱা অৱস্থা হৈছে বৰ্তমান তো আৰু বেছি টাইম নালাগে তো আপোনালোক চব দেখাই আছোঁ কেনেকুৱাকৈ ফিটিং কৰে গাইছ দ্য ৱেল্ড ইজ লুক গাইছ দ্য ৱেল্ড ইজ ফাইনেলি গাইছ বাইক লৈতো এই আগৰ চেণ্ডাল বিয়া হৈ থকাটো মানে এই ইয়াতে খাব আৰু এইটো চব পাই গ'লোঁ এই মজা আৰু এইফালে লাগিছে কামত আণ্ডাৰ প্ৰচেছ চব দেখাই আছোঁ লগাও ফুটাই আছে ফুটাই তুই ফুটাই নাই নেকি মানটাই মাটি যাম লাও এনেকে ফুটা কৰে ৰগৰা ফুটা কৰি আছে লাহে লাহে ফুটাই থাকব আৰু 3টা ফুটা কৰাৰ পিছত ডিছকাউণ্ট লগাব আৰু না গাইছ চব দেখাই আছোঁ ডিছকাউণ্ট লগোৱাৰ পিছত দেখাই আছোঁ গাইছ এনেকৈ ফুটা হৈ থাকিব আৰু না তো গাইছ এইটো হৈ গ'ল ফুটা আৰু এইফালে এটা হ'ব আৰু এইফালে এটা হ'ব আৰু মেচিনটো পুৰা গৰম হৈ গ'ল পুৰা গৰম তাৰ পৰা ৰেষ্ট দিছে আৰু না মেচিনটো বহুত টাইম লাগি যায় একদম মানে জুইনত পুৰি গৈছে না তাৰমানে বহুত টাইম লাগে আৰু একদম ইফালে পুৰা এইফালে হ'ব আৰু ফুটা এটা 3টা ফুটা হ'ব তাৰপিছত পুৰা ডিছকাউণ্ট এই মেচিনত যাব আৰু কেনে লাগিব কেনে ফুটা হৈ গ'ল এতিয়া পুৰা এইফালে আৰু ফুটাব এই 3টা ফুটা হৈ গ'ল ডিছ লগাব এইবিলাক পুৰা এক্সপাৰ্ট এইবিলাক কামৰ কাৰণে এক্সপাৰ্ট আৰু ৱেল্ড ইজ লগত এক্সপাৰ্ট এইবিলাক তো গাইছ চাব পাৰে ফাইনেলি লাগি গ'ল ডিছ কেনে লাগব এতিয়া কেনে এতিয়া মানে ডাইৰেক্ট লগাব আৰু পুৰা মজাকে পুৰা এইটো মজা আৰু এইবাৰে কোনে পায় আৰু চেক্সি লুক আহিছে পুৰা আৰু মানে আৰু গ্ৰাফিক্স মাৰিম আৰু পিছত লাহে লাহে পইচা জমাই এইফালে ফাইনেলি মানে লগাই দিলোঁ আৰু না গাইছ এইখন ৱেল্ড ইজ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাই দিব মানে মানে 1 মাহ আগতে আনিলে ডিছকাউণ্ট হৈ গৈছিলোঁ আৰু ইয়াতে এই ইয়াৰ আগতে যে এটা ভিডিঅ' দিছিলোঁ আপোনালোকে চাইছে চাগে সেই ভিডিঅ' সিদিনাটো নহ'লে কাম তো আজি মানে ফাইনেলি লগাই দিলে আৰু না ৰাজুদাই একদম কেনে লাগিছে ইয়া আৰু কেইদিনমান আগতে মানে
ইফালেও মানে এই ডাইৰেক্ট ব্ৰেক লগাটো কৰি দিম আৰু ন গাইছ একদম মানে ডাবল ব্ৰেক কৰি দিম আৰু ন একদম মজা লাগিছে আৰু এতিয়া পৰা মানে দিনটো খোজ হৈ গৈছে আৰু না বহুত দিন পিছত আৰু ইমান টাইম ৰখিলোঁ না গাইছ কি ক'ম আৰু 5-6 ঘণ্টামান ৰখিলোঁ আৰু এতিয়া পুৰা কমপ্লিট আৰু না তো আগত যাবলৈ আপোনাক পুৰা ধুনীয়াকৈ দেখাই আছোঁ আৰু না তো গাইছ আহি পালোহি আমাৰ ঘৰৰ ওচৰ টিয়াপুখুৰী বুলি কয় এটা জেগাত আৰু ইয়াৰ পৰা ডাইৰেক্ট ঘৰত যাম তাৰপিছতে আৰু তাৰ আগতে মানে মোৰ বাইকখন আপোনালোকক দেখাই আছোঁ মানে এইখন এইয়া মজা মানে ডুৱেল ডিছ ইফালে এখন আছে আৰু এইফালে এখন আছে এইয়া কেনে এইয়া চাবৰে গাইছ কেনে লাগছে এইয়া অ' মাই গড কি ক'ম আৰু না গাইছ মোৰতো মজা বহুত ভাল লাগিছে আপোনালোকৰ বা কেনেকুৱা লাগে সেইটো নাজানো আৰু ন গাইছ একদম দেখাই আছোঁ পিছফালৰ পৰা গাড়ীখন মানে এইখন চাবৰে কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাই দিব আৰু ন গাইছ আৰু আপোনালোকে এইটো ভিডিঅ'ত 100টা লাইক যদি দিয়ে না গাইছ আৰু মানে আৰু খাটানা বস্তু দেখা পাই থাকিব আৰু না গাইছ আপোনালোকে 100টা লাইক লাগে 100টা এইফালে পুৰা মজা জেগা লোকেশ্যনত আৰু এইফালে আছে ৰঞ্জন কিবা কবি নেকি তই মাছ এইটো মানে কিবা মাৰি আছে মানে এই বৰশী পাতা আছে ইয়াতে হয়নে আৰু যদি মোৰ মোবাইলটো ইয়াৰ পৰা পৰে না বিয়া হ'ব বুলি কৈছে নেকি একো বিয়া নহয় গম পাইছা না একো বিয়া নহয় পানীত পৰিব একো নহয় পানী পুলিও বিচাৰে পাম নাপাম আৰু ন গাইছ এতিয়া আমি ইয়াতে ফটো উঠো চাওঁ বাচ্চাও দেই কিনবি ডাঙৰ হ'লি গম পাইছে না কি বাইক কিনবি ডাঙৰ হ'লি KTM 390 কিনব পুৰা বহুত ওপৰত আমাতকে 390 কিনব বাবু আৰু বাবু তই কি কিনবি KTM পুৰা KTM লাভাৰ এইবিলাক আমাৰ KTM সেইবিলাক জিন্দাবাদ পুৰা আমি বাবুটোৰ নিচিনা সৰুতে ভাবছিলোঁ KTM কিনিম বুলি কিনি পেলালোঁ পুৰা ডাঙৰ সেইবিলাক গম পাইছে না তো গাইছ এতিয়া মানে ভাত চাত খাই ল'লোঁ পুৰা আৰু এতিয়া টংলাত যাওঁ তাৰ আগতে মানে ভিডিঅ'টো খতম কৰি দিব আৰু না গাইছ বহুত দীঘল হৈ যাব যদি আপোনালোকে ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু না গাইছ একদম 100টা লাইক মাৰিব মানে গাইছ যেনেকৈনো 100টা লাইক হ'ব লাগে আৰু না গাইছ পিছৰ পৰা ধামাকা পুৰা আহিছে ভিডিঅ' তো গাইছ এতিয়া মানে এটা বাই বাই গাইছ পুৰা লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব গাইছ বাই এইয়া ৰঞ্জন জাল আৰু মাছ লৈছে বাই বাই গাইছ বাই বাই লাইক কৰি দিব ভিডিঅ'টো